আৰু মই ভাবো জুনে জি নকক সংঘাত থাকিলে তো বস্তুটো বেয়াই হয় এ পুৰণা কাৰণেও বেয়া হয় নতুনৰ কাৰণেও বেয়া হয় গতিকে এইবিলাক নুহুৱাটো কৰাটো হে আটাইতকৈ ডাঙৰ ঘটনা তো সেইকাৰণে আমি সেই কথাবিলাকো আজি ইয়াত ধুনীয়াকৈ আলোচনা কৰিছোঁ যাতে সকলোৱে দলৰ কাৰ্যসূচীখিনি ৰূপায়ণ কৰিবলৈ ওলাই আহিব লাগিব নহ'লে আমিনো মিলামিচা কেনেকৈ হ'ম আৰু আমি দলৰ কৰ্মকৰ্তাসকলক একাকাৰ একেলগে লৈ পিনে যদি আমি কাৰ্যসূচীবিলাক যদি ৰূপায়ণ নকৰোঁ তেনেকুৱা ধৰণৰ মাজে মাজে সমস্যাবিলাক হয় মই গতিকে ভাবোঁ আৰু আমাৰ দলতো এইবিলাক চিন্তা চৰ্চা হৈছে যাতে আহি থকা দিনবিলাকত তেনেকুৱা ক'ৰবাত ক'ৰবাত যি ঘটনা হৈছে সেই জেগাবিলাকত আমি যাতে কেনেকৈ সামূহিকভাৱে দলটো পৰিচালনা কৰিব পাৰি নেতৃত্ব দিব পাৰি সেই কথাবিলাকো চিন্তা কৰা হৈছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।